নমস্কার, কি খবর আপোনালোকৰ? আশা কৰিছো সকলোৰে ভাল। মোক সকলোকে মোৰ পুনৰ এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজি এটা মই খুব কম বস্তুৰে ঘৰতে বনাব পৰা এটা বিস্কুটৰ ৰেচিপি লৈ আহিছো। আপোনালোকে বনাই চাওক আৰু সন্ধিয়া চাহ কাপৰ মজা লওক। বলকচোন যাওঁ মোৰ লগত পাকঘৰলৈ। আমি এক কাপ ময়দা লৈছো, মিহি কৰি থোৱা চেনি গুড়া লৈছো, আধা চামুচ বেকিং পাউডাৰ লৈছো আৰু এক কাপ ৰিফাইণ্ড তেল লৈছো। এইখিনি আমি ভালদৰে মিহলি কৰি ল'ম। এয়া দেখিছে মই হাতে কৰিছোঁ, এইধৰণে মিহলি কৰি ল'ব, ডো এটা বনাই ল'ব। তাৰপিছত সৰু সৰু বল বনাই বিস্কুটৰ আকাৰ বনাই ল'ব। এতিয়া বেক হ'বলৈ অতিথিত ভৰাই দিছোঁ। বিস্কিটকেইটা গল্ডেন ব্ৰাউন হোৱালৈকে বেক হ'বলৈ দিব। এয়া দেখিছে অলপমান ফুলি আহিছে, আকৌ এবাৰ ওলোটীয়াই বেক কৰিছোঁ। আমাৰ বিস্কিট ৰেডি, টেষ্টি ক্ৰাঞ্চি হোমমেড কুকিজ। এয়া চাওক মই বিস্কুটবোৰ কিদৰে এয়াৰ টাইট কণ্টেইনাৰ এটাত ভৰাই থৈছোঁ। আপোনালোকেও এনেদৰে বনাই চাওক আৰু পৰিয়ালৰ সৈতে চাহ কাপৰ জুতি লওক। যদি ৰেচিপিটো চাই ভাল লাগিলে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।